বাৰিষাৰ প্ৰথম বানত নাগালেণ্ডৰ পাদদেশৰ যোৰহাট জিলাৰ চেলেংঘাটৰ খনিকৰ গাখীৰখোৱা আৰু জামুগুৰিৰ এক বৃহৎ অঞ্চল টিয়ক নদীৰ বাঢ়নী পানীয়ে মাথৰি ভাঙি বৃহৎ অঞ্চল জলমগ্ন কৰিছে। উল্লেখযোগ্য যে কালি বিয়লি নাগালেণ্ডত হোৱা বৰষুণৰ ফলত টিয়ক নদীৰ খনিকৰ চাহ বাগিচাৰ সমীপৰ আৰু বলমা অঞ্চলৰ জামুগুৰিৰ সমীপত মাথৰি খহাই নিয়ে। নিশাৰ ভাগলৈ পানীৰ পৰিমাণ কিছু কমে যদিও পুৱা বাঢ়নী পানীয়ে তীব্ৰ ৰূপ ধাৰণ কৰে। এই পানীৰ ফলত খনিকৰ বাগিচা, বিষ্ণু মন্দিৰ, বাগিচাৰ কাৰ্যালয়ৰ লগতে অৰ্ধশতাধিক বাসগৃহ জলমগ্ন হোৱাৰ লগতে বহু কঠীয়া নষ্ট হৈছে। এই বাঢ়নী পানীয়ে ইতিমধ্যে চেলেংঘাটৰ পৰা দুদৰ আলি সংযোগী খনিকৰ বাগিচা পথৰ লগত জামুগুৰি সংযোগী পথৰ বিস্তৰ ক্ষতিসাধন কৰিছে। ইতিমধ্যে উক্ত অঞ্চলত দুৰ্যোগ প্ৰশমন বিভাগ, জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীসকল উপস্থিত হৈ পৰ্যবেক্ষণ কৰাৰ লগতে গাঁও পঞ্চায়তে ইতিমধ্যে পদক্ষেপ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে। অসমৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ডত যোৱাকালি প্ৰচুৰ পৰিমাণে বৰষুণ হোৱাৰ ফলত এই চেলেংঘাট অঞ্চলত নাগালেণ্ডৰ পানী আহি বিস্তৰ ক্ষতিসাধন কৰিছে। চেলেংঘাটৰ খনিকৰ বাগানত বিভিন্ন ভাঙি বিভিন্ন অঞ্চল প্লাবিত কৰি তুলিছে আৰু যোৱাকালি বিয়লি ভাগত নাগালেণ্ডত হোৱা বৰষুণৰ পানী আজি ৰাতিপুৱা ভাগত খুব বেছিকৈ বৈ অহাৰ বাবে আজি ৰাতিপুৱা ভাগত খুব বেছি অঞ্চল প্লাবিত হোৱা আমি দেখিবলৈ পালোঁ। কিয়নো যোৱাকালি ৰাতি আমিও তাত গৈ উপস্থিত হৈছিলোঁ, কিন্তু আমি পানী অলপ হ্ৰাস পোৱাৰ বাবে আমি তাৰ পৰা গুচি আহিছিলোঁ। কিন্তু আজি ৰাতিপুৱা আমি পুনৰ দেখিবলৈ পালোঁ যে খনিকৰ বাগানৰ এটা বিস্তৰ অঞ্চল, খনিকৰ বলমা এনেকৈ কৰি এটা বিস্তৰ অঞ্চল, চেলেংঘাট অঞ্চলৰ এটা বিস্তৰ অঞ্চল কিন্তু প্লাবিত হৈ খেতি পথাৰ ধ্বংস কৰিছে, ৰাস্তা পদূলি অনিষ্ট কৰিছে। আমি বিভাগীয় কৰ্তৃপক্ষক, জলসম্পদ মন্ত্ৰী বিষয়াক আমি ইয়াৰ পৰা আজি অনুৰোধ জনাব বিচাৰিছোঁ যে অনতিপলমে কিন্তু চেলেংঘাটৰ এই বানপানী হোৱা অঞ্চলসমূহৰ যিসমূহ নিৰ্বাসী আছে তেওঁলোকৰ কিন্তু জীৱন সম্পত্তি আৰু নিৰাপত্তা সুনিশ্চিত কৰক, কিন্তু অন্যথা আমি সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। আৰু দ্বিতীয় কথাটো আমি ক'বলৈ বিচাৰিছোঁ, এই বানপানী হোৱা অঞ্চলসমূহত আমি পূৰ্বৰে পৰা আমি এটা কথা কৈ আহোঁ যে আপোনালোকে বিজ্ঞানসন্মত বিজ্ঞান প্ৰযুক্তিৰে আপোনালোকে উচ্চ মানদণ্ডৰে আপোনালোকে এই মথাউৰিসমূহৰ কাম পুনৰ আৰম্ভ কৰক, য'ত য'ত অলপ ভগ্নপ্ৰায় হৈছে মথাউৰিসমূহ পুনৰ আপোনালোকে নিৰ্মাণ কৰক। কিন্তু তেওঁলোকে এইবিলাক কামত অৱহেলা কৰা আমি দেখিবলৈ পাওঁ, কিন্তু বাৰিষা যেতিয়া মথাউৰি ভাঙে তেওঁলোকে কিন্তু তৎকালীন পদক্ষেপ গ্ৰহণ কৰে। আমি তেওঁলোকক এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে খৰালি কালতে আপোনালোকে তৎকালীন পদক্ষেপ গ্ৰহণ কৰি এই মথাউৰিসমূহ পুনৰ নিৰ্মাণ যাতে আপোনালোকে আগলৈ অব্যাহত কৰি ৰাখে। অন্যথা কিন্তু বাৰিষা কালত যদি এনেদৰেই যদি আপোনালোকৰ মথাউৰি বাৰে প্ৰতি ভাঙি থাকিবলৈ হয়, কিন্তু আমি ইয়াৰ প্ৰত্যুত্তৰ কিন্তু অসমৰ ৰাইজে আপোনালোকক অনাগত সময়ত কিন্তু দি যাব, এই কথা স্পষ্ট কথা। আৰু সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ বাবে আপোনালোকক আহ্বান জনাইছোঁ, জিলা প্ৰশাসন বিভাগক আমি আহ্বান জনাইছোঁ, যদি আপোনালোকে যদি চেলেংঘাট অঞ্চলৰ জীৱন জীৱিকা, যিসকল বানপানীত প্লাবিত হোৱা ৰাইজৰ জীৱন জীৱিকা যদি আপোনালোকে সুনিশ্চিত কৰিব নোৱাৰে, কিন্তু তেন্তে আপোনালোকে আপোনালোকৰ মন্ত্ৰিত্ব পদ আৰু বিভাগীয় বিভাগত থকা সকলো বিষয়াই আপোনালোকৰ পদবীসমূহ ত্যাগ কৰক। প্ৰায় 2-2:30 বজাত আমাৰ ইয়াত পানী বহুত বেছি হ'ল। পানী বেছি হোৱাৰ কাৰণটো হ'ল যে ওচৰতে পাহাৰ, আৰু তাত পাহাৰত বৰষুণ হোৱাৰ ফলত এইফালে পানী বাগৰি অহাৰ কাৰণে অকণমান মথাউৰি ছিগিলে, মথাউৰি ছিগি মানে গোটেইটো জলাময় হৈ গ'ল। নিয়াৰলি 15-20 ঘৰ মানুহৰ পদূলি চদূলি বুৰি মানে অৱস্থা নাই, ৰাস্তা পদূলি গোটেইটো বুৰি গ'ল। আমি কালি গধূলি ইয়াত SDC ছাৰো আহিছিলে, DC অফিচৰ মানুহো আহিছিলে, ৱাটাৰ ৰিচোৰ্চ আহিছিলে, পঞ্চায়তৰ আমাৰ প্ৰতিনিধিসকলো আছিলে। সকলোৱে আমি মিলি পিনি গোটেই বস্তুটো কেনেকৈ সমাধান কৰিব পৰা যায় তাৰ কাৰণে ব্যৱস্থা কৰিলোঁ। ইতিমধ্যে বাঁহ কাটি আছে, মাটিৰো ব্যৱস্থা হৈ আছে, কিন্তু এই পানী কমাৰ লগে লগে এই মথাউৰিটো পুনৰ আমি নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিম। DG বৰাৰ ৰিপৰ্ট, নিউজ নাও।